আৰু আজি অত বছৰে প্ৰতি বছৰে বছৰে ঘৰটো আহি আছে আহি গাঁও পঞ্চায়ত আছে তাৰপিছত আৰু যিমান আমাৰ আছে মানুহ মানে প্ৰতিজনে কয় যে প্ৰতি বছৰে আহিব আহিবই কৈ থাকে ঘৰ কিন্তু আজি অৱস্থাত এই ঘৰটো কাইলৈ ভাগি থাকিব এইটো ঘৰ ভাগিলে আৰু বৰ্তমান এতিয়া কি হ'ল যুৱক মঞ্চ ল'ৰা কেইজনমান আহি ৰাতিপুৱাই দেখিলেহি কালি কালি দেখা হৈছে সিহঁতি ফটো মাৰিলে ফটো মৰাৰ পিছত সিহঁতি দায়িত্ব এটা লৈছে যে জীয়াই থাকিবলৈ এই কণমানি লোৱাটো এইটো কাইলৈ ই ধৰি লওক এক্সিডেণ্ট হ'লে কিবা ভালে ডাঙৰকেইটা মই মোৰ লোৱা কৰি নাই এই ল'ৰাটোতো বচাব লাগিব ন আমি সেইটো কাৰণে ধৰি লওক ৰাইজে একতা হৈ সহায় কৰি ঘৰটো বনাই পিছত মানে চৰকাৰে ঘৰ দিব বুলি কৈছে আৰু সেই কেতিয়াহে কি কথা আপোনালোকৰ অপত্য দায়িত্ব মানে সিহঁতৰ থাকোঁ গুজৰাটত মই আহোঁ বছৰ এবাৰ আহি মই প্ৰতি বছৰে এনেকুৱাই দেখি থাকোঁ ইয়াত আৰু ল'ৰা এটা আছে হোটেলত থাকে ছোৱালী আছে জীয়ৰী হৈ আছে আমাৰ দাদাইডো ঘৰত আছে ছোৱালীজনী আহি মানে শুবলৈ জেগা এডোৱা নাই পালেংখন নাই বৰষুণ বৰষুণ বতাহ ধুমুহা আহিলে মই চিনাক এতিয়া কোনোবাই ত্ৰিপালখন দিলে ধানকেইটা দাঁত থৈছে এনেকুৱা অৱস্থা মানুহ জীয়াই থাকিবলৈ কিবা এটা চৰকাৰে যেনে অনুৰোধ কৰিছোঁ মই এখৰ পৰা প্ৰণাম কৰিছোঁ সোণোৱাল চৰ্ক মানে যোনেই হওক মই চব সমানে কৈছোঁ সমান সমানে কৈছোঁ যে এই মানুহক উদ্ধাৰ কৰক হওক বা এই পোনা পোৱালিটো যাতে ভাল ধৰণে থাকিব পাৰে বেজৰ কথা দুই নং শিঙৰজন বেজৰ কথা বিষয়